গাড়ী এতিয়াও চিন আছে আহি প্লাস সিধা বেক সাইডটো এইপনৰ পৰা মাৰিছে ই ব্ৰেকটো মাৰিব পৰা এইখন গাড়ী আৰু এই ড্ৰাইভাৰ মৰ্নিং সকলোকে এতিয়া গৈ আছোঁ এয়াৰপৰ্ট আৰু এয়াৰপৰ্ট কেলৈ গৈ আছোঁ আপোনালোকক জনাইছোঁ মোৰ বেক চাইডে ট্ৰেইনখন গৈ আছে অকণমান হয়তো চাউণ্ড আহিব আৰু একচুৱেলি গৈ আছোঁ বিকাশ গৈ আছে দিল্লী কিবা ৰাইডত কৰিবলৈ ট্ৰিপ এটাত গৈ আছে ৰাইডো কৰিব আৰু ময়ো জইন কৰিমগৈ সোনকালে এতিয়া ইয়াত আহিলোঁ এইপিনে ধাবাত আমি ব্ৰেকফাষ্ট কৰিলোঁ পৰঠা চৰঠা খালোঁ আৰু খাই মেলি এতিয়া গৈ আছোঁ এয়াৰপৰ্টলৈ তো এইপিনে ট্ৰেইনখন গৈ আছে এইখন হ'ল শিলচৰ যদি যায় এইখন ট্ৰেইনতে যাব পাৰিব তো এতিয়া ফটাফট যাওঁ এয়াৰপৰ্ট 12টা বজাত ফ্লাইট আছে তো এইপিনে পৰঠা খাই বিকাশ গৈ আছা দিল্লী পুৰা দিল্লী গৈ আছোঁ বাই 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 গৈ আছোঁ পুৰা ময়ো আহি আছোঁ সোনকালে আহিম ৱেইটিং ফৰ ইউ আহি আছোঁ আৰু ময়ো গৈ পেলাই ধামাকা দিমগৈ যদি হয়গৈ তাত লগ ধৰি ৰাইড কৰিম এটা এইপিনে পিংকিও আছে বেক চাইডে পিংকি গাড়ীত বহিলে গা বেয়া হৈ যায় মজাকে পৰঠাখন ভাল আছিলে গৰম গৰম পৰঠা চব্জিখনো ভাল আছিলে আৰু এইপিনে এই দীপবিলৰ ৰাস্তাটো এতিয়া গৈ আছোঁ এয়াৰপৰ্টলৈ আৰু এইফালে লগতে বিস্কুটো লৈ লৈছোঁ ফ্লাইটৰ ভিতৰত খাব কাৰণে হা ফ্লাইটৰ ভিতৰত খাব কাৰণে বিস্কুট লৈ লৈছোঁ তাত এয়াৰপৰ্টৰ দাম ন এই ফ্লাইটৰ ওপৰত 100 টকাৰ তলত বিস্কুটে নাপায় লৈ লৈছোঁ দুটা পেকেট তো মই আগতে কি হয় ব্লগটো যেতিয়া আৰম্ভ কৰিছোঁ হে গাইজ হোৱাটছআপ এণ্ড ৱেলকাম টু মাই চেনেল বুলি কওঁ চ' আজিৰ পৰা ভাবিছোঁ অকণমান চেঞ্জ কৰোঁ কণ্টেণ্টটো আৱাৰ চেনেল ৰাইট তো সেইটোৱে ক'বলৈ বিচাৰিছোঁ চ' হে গাইজ হোৱাটছআপ এণ্ড ৱেলকাম টু আৱাৰ চেনেল UBVlogs আজিৰ পৰা মই এনেকৈ আৰম্ভণি কৰিম চ' অলপ চেঞ্জ কৰিছোঁ আৰু যিহেতু মোৰ আপোনালোকে ইমান ধুনীয়া মৰম ছাপৰ্টখিনি দি আছে 30K হৈ গ'লগৈ ভাবিছোঁ আৰু সোনকালে 50Kও এটা হৈ যাওকগৈ আৰু ধুনীয়া ধুনীয়া কণ্টেণ্ট দিম আৰু ইয়াৰ পিছত ৰাইডৰ এটা মানে কৰিম আৰু ধুনীয়াকৈ ডাঙৰ ৰাইড হ'ব এইটো ক'ত কি হ'ব সবিশেষ এতিয়া নকওঁ লাগি আছোঁ আৰু জনাম আৰু বিকাশক গৈ পেলাই মই দিল্লীত জইন কৰি আছোঁ A few moments later আৰু এই ট্ৰাকখনে মোৰ গাড়ীখনক খুন্দা মাৰিছে সেই গাড়ীখন সেইঠাইতে ৰখাই দিছোঁ পূৰা চিন ইয়াত বহি আছে মই নিজৰ ছাইডেদি আহি আছোঁ আহি পেলাই সি বেক ছাইডৰ পৰা এইপিনৰ পৰা লগাইছে আৰু এই চক পূৰা চিন গাড়ী পূৰা ইয়াত চিন লাগি আছে গাড়ী নম্বৰ হ'ল এইটো চিধাকৈ আহি পেলাই ই গাড়ী মাৰি আছে আৰু গাড়ী মই দেখুৱাই আছোঁ ক'ত খুন্দা মাৰিছে গাড়ী একদম ইয়াত আনি পেলাই লগাই দিছে এইটো চক গাড়ী একদম এইপিনৰ পৰা লগাইছে আৰু চক গাড়ী এতিয়াও চিন আছে আহি পেলাই চিধা বেক চাইডটো এইপিনৰ পৰা মাৰিছে ই ব্ৰেকটো মাৰিব পৰা নাই এইখন গাড়ী আৰু এই ড্ৰাইভাৰ মই আহিছোঁ এইটো ছাইডৰ পৰা আহিছোঁ আহি পেলাই জাষ্ট মই এইপিনৰ পৰা এইটো কাট লৈছোঁ কেলৈকে এইপিনে টাৰ্ণিং আছে এইপিনৰ পৰা টাৰ্ণিং আছে টাৰ্ণিঙৰ পৰা এইপিনে লৈছোঁ হা এয়াৰপৰ্ট আহি পাই গ'লোহি আৰু বিকাশো গ'লগৈ মাথাটো অকণমান নষ্ট হৈ গ'ল মানে গাড়ীখন আহি থাকোঁতে ট্ৰাকখন খুন্দিয়াই দিলেহি বেক চাইডে আৰু এইপিনে মালিকক বহাই পেলাই গাড়ীত লৈ আনিছোঁ এতিয়া গোটেইখিনি হেৰি কৰি দিব লাগিব মোৰ অন্য একো নাই এইপিনে পূৰা বেয়াকৈ মাৰি দিলে চব প্ৰব্লেম আছে সিহঁতৰ ব্ৰেকে লগা নাই গাড়ীখনত এতিয়া যাওঁ আৰু ওলাওঁ ব'লক ইয়াৰ পৰা আৰু ঘূৰি আহি চাওঁ সেইটা পুলিচৰ গাড়ী এখন মানে কোনোবাই খবৰ দিছিলে এক্সিডেণ্ট হোৱা ঠাইত পুলিচৰ গাড়ীখন আহিছিলে ছেটেল কৰিবলৈ the next day আজি নেক্সট ডে হৈছে আৰু নেক্সট ডে মানে মই আহিছোঁ গাড়ীখন ভাবিছোঁ অকণমান ৰিপেয়াৰিং কৰাই দিওঁ এইপিনে বহুত ডেণ্ট পৰি গ'ল তো বশিষ্ঠৰ ওচৰতে আছে গেৰেজ এটা তো তালৈ লৈ আনিছোঁ আৰু গোটেইখিনি কামখিনি কৰাব লাগিব এইপিনে দেখুৱাই দিছোঁ ইয়াত এটা ডেণ্ট এটা পৰি আছে তাৰপিছতে এইপিনে গোটেই ডেণ্ট এইখিনি এই কামখিনি কৰাব লাগিব তাৰপিছত গাড়ীখনৰ গোটেই ৰেপিং কামখিনি কৰাম
এইটো চাওক ইয়াত ডেন এইখিনি গোটেই হেৰি হৈ আছে স্ক্ৰেচ পৰি আছে গোটেই একদম স্ক্ৰেচেছ পৰি মেলি অৱস্থা নাইকিয়া হৈ গৈছে তো গোটেই গাড়ীখনৰ ৰিপেয়াৰিঙৰ কাম হ'ব আৰু এতিয়া গাড়ীখন এসপ্তাহ কাৰণে ইয়াত গেৰেজত দি থৈ যাম তো এইপিনে মই আছোঁ ক'ত আপোনালোকক দেখুৱাই দিছোঁ এইটো হ'ল জাৰ্মান মটৰ্ছ বুলি কয় তো জাৰ্মান মটৰ্ছতে আহি পেলাই ইয়াত ৰিপেয়াৰিঙৰ কামখিনি আৰম্ভ হ'ব এইবুলি গোটেই কামখিনি ইয়াত কৰিব আৰু চাওঁ খৰচা যথেষ্ট খৰচা মানে যি পইচা পাইছিলোঁ গোটেইখিনি খৰচা হৈ গৈছে মানে এই কামতে এতিয়া নিজৰ পকেটৰ পৰাও আৰু ঢালিছোঁ তো গম পাইছে যে মানে জাৰ্ণিবোৰ কেনেকুৱা কষ্ট হয় যিটো আৰ্নিং হয় সেই আৰ্নিঙৰ পৰাও একো নাথাকেগৈ জিৰ' হৈ যায় মানে খৰচা নিজৰ আৰু দিব লগা হয়গৈ তো সেয়েহে গাড়ীখনৰ যিহেতু চলাই থাকোঁ অকণমান মেইনটেনেঞ্চৰ কাম কৰিব লগা হয় মানে ভালকৈ ৰাখিব লাগিব ন তেতিয়াহে গাড়ীখনে ভাল ছাৰ্ভিচ দিব তো এই গোটেই কামখিনি কৰাওঁ আৰু ভাল হৈ যাব বেমাৰ হৈছে দেখুৱাব লাগিব গাড়ীখন আৰু বেমাৰ হ'লেতো ভাল কৰাবই লাগিব চ' এতিয়াৰ পৰা বাই বাই ফৰ এনাডাৰ দেখুৱাই আছোঁ কণ্টিনিউশ্যনত ৰাখিম কেইদিনমান দিনৰ কাৰণে মানে ধৰক গাড়ীখন যেতিয়ালৈকে কমপ্লিট নহয় এতিয়া যিটো কাম চলি আছে কামটো পূৰা হোৱাৰ পিছত গোটেইখিনি আপোনালোকক দেখুৱাম কমপ্লিট যেতিয়া হৈ যাব হোৱাৰ পিছত দেখুৱাম কেনেকুৱা আছিলে গাড়ীখনৰ কেনেকুৱা লুকটো চেঞ্জ হৈ গ'ল চ' এতিয়া এইটো ব্লগটো কণ্টিনিউশ্যনত আছে টিল দ্য টাইম আৰু বেলেগ বেলেগ ব্লগ আহিব আপোনালোকে চাব এইটো মই হয়তো গাড়ীখন যেতিয়া পূৰা হৈ যাব যেতিয়া ডেলিভাৰ পাম তেতিয়া আপোনালোকক বাকী ইয়াৰ ডিটেইলছখিনি দিম আৰু যিখন ট্ৰাকখনে খুন্দা মাৰিছিলে গাড়ীখনক ট্ৰাকখনকো ধৰিলোঁ আৰু ট্ৰাকখনে ইমান বদমাছ যেতিয়া খুন্দা মাৰিছে সিহঁতি পইচা দিবলৈ বিচৰা নাছিলে মাত্ৰ কৈছে যে 2000 আৰু মোৰ খৰচা কিমান আহিছে আপোনালোকে বিশ্বাস কৰিব 20,000 টকা খৰচা আহি গৈছে এতিয়া পইচা বেছি নিদিলে হ'লেও যিখিনি দিছে সেইখিনি এতিয়া কামখিনি কৰাওঁ অলপ মোৰ পকেটৰ পৰাই ঢালিব লগা হৈছে বাৰু যিয়ে নহওক গাড়ীখনে ইমান মোক ধুনীয়া ছাৰ্ভিচ দি আছে যেতিয়া মই গাড়ীখনক কিবা এটা ছাৰ্ভিচ দিব লাগিব সেইটোৱে তো ইয়াতে আহিছোঁ জাৰ্মান মটৰ্ছত আৰু বাকী কামখিনি কৰাই মই ব্লগটো একেবাৰে লাষ্টত যেতিয়া ডেলিভাৰ পালে তেতিয়া আপোনালোকক আহোঁতে মানে ভাইটি এজন পালোঁ এয়া আহিছে লখিমপুৰৰ পৰা চিৰঞ্জীৱ আহিছে আৰু মানে মোক ইনষ্টাত মেছেজ কৰি আছিলে ফোন কৰি আছিলে যে লগ কৰোঁ আৰু বস্তু এটা দেখুৱাইছোঁ চকলেট লৈ আনিছে নানালটো নহয় কিন্তু তুমি আহিছা যে ইমান দূৰৰ পৰা ভাল লাগিছে একচুৱেলি তেওঁ কামত আহিছে অলপ তো ফোন কৰিলে লগ কৰিবলৈ বিচাৰিলে সেইকাৰণে ভাবিলোঁ ময়ো লগ কৰিলোঁ তো ধন্যবাদ অহাৰ কাৰণে দেই আকৌ লগ পাম তোমাক 1 week later বৰ্তমান আহিছোঁ জাৰ্মান মটৰ্ছত আৰু জাৰ্মান মটৰ্ছত মোৰ গাড়ীখন যিহেতু কাম চলি আছিলে আপোনালোকে গম পাই ইয়াত দি থৈ গৈছিলোঁ আৰু ভিডিঅ'টো কণ্টিনিউশ্যনত আছে এতিয়া গাড়ীখনৰ কাম হৈ গ'ল আজি ডেলিভাৰী ল'বলৈ আহিছোঁ আৰু এইপিনে বিল হৈছে 4,783 টকা প্লাছ আকৌ এইপিনে দেখুৱাই আছোঁ 2,830 টকা তো অভাৰঅল মোৰ যিটো খৰচা হ'ল এইটো খৰচা আহিলে এপ্ৰক্স 7,600 আৰু যিটো টোটেল খৰচা হৈছিলে মানে যিটো মই ইঞ্চুৰেঞ্চ ক্লেইম কৰিছিলোঁ তো ইঞ্চুৰেঞ্চ ক্লেইম কৰাৰ কাৰণে 15,000 ওচৰা-ওচৰি খৰচা হৈছে এতিয়া গাড়ীখন চাওঁগৈ এইপিনে ভিতৰত আছে এইপিনে জাৰ্মান মটৰ্ছ আপোনালোকে যদি কাম কৰাবলৈ বিচাৰে ইয়াত আহিব পাৰে কাম চাম কৰাব ডেছক্ৰিপশ্যনত ডিটেইলছখিনি দি দিম তো এইখন গাড়ীখন মোৰ
বঢ়িয়া এটা দেখিছিলে না আগতে সেইটো যে স্ক্ৰেচটো পৰিছিলে এইকণ স্ক্ৰেচটো এই স্ক্ৰেচটো নাইকিয়া হৈ গ'ল পুৰা ডেণ্টৰ পেইণ্ট মাৰি দিলে একদম পুৰা টোটেলি নিউ হৈ গৈছে লুক ৱাইজ আৰু লেফ্ট ছাইডো এইপিনেও অকণমান প্ৰব্লেম আছিলে ইয়াত মাজে মাজে ডেণ্ট পৰিছিলে স্ক্ৰেচ সেইখিনি গোটেইখিনি এতিয়া নাইকিয়া হৈ গ'ল চ' নেক্সট কামটো হ'ব গাড়ীখনত মই অপা ৰেপিং এটা কৰিম চ' চাই থাকক কেনেকুৱা হয় ৰেপিংটো সেইটো দেখুৱাম চ' হয়তো এই ব্লগটোত নহ'ব পাৰে মই নেক্সট এটা ব্লগ বনাম ৰেপিঙৰ ওপৰত তো এতিয়া ওলাওঁ ফটাফট আৰু এইপিনে চিট আছে চিটে বহি আছে একদম হাত লাগি আছে আমি যাওঁ অকণমান আজৰালৈ আৰু আজৰা কাম আছে লগ পাই পাওঁ দেৰি পিছত মই বিলখিনি আগতে ক্লিয়াৰ কৰি ল'ম ৰ'বক আৰু এইপিনে আছে মোৰ লগত প্ৰদ্যুৎ যি জাৰ্মান মটৰ্ছত তেওঁ মানে গোটেইখিনি কামখিনি চোৱা চিতা কৰে চ' প্ৰদ্যুৎ অকণমান মোক এইপিনে যিখিনি কামখিনি হয় মানে ইয়াত কি কাম হয় আৰু প্লাছ এই পেইণ্টিঙৰ কিবা এটা দেখিছোঁ সেইটো কামটো অকণমান বেচিকেলিটো আপোনাৰ আমাৰ পেইণ্ট বুথ হয় হা তো পেইণ্ট বুথ জেনেৰেলি আপোনাৰ যোনবোৰ ডিলাৰশ্বিপ থাকে ডিলাৰশ্বিপত থাকে আচ্ছা ৰাস্তাতে বাহিৰতে কৰে তো সেই কোৱালিটিটো মেচ নহয় তো আমাৰ যোনটো ছেটআপ দেখিছে ছেটআপৰ মেইন আমাৰ মটিভটোৱে হ'ল কাষ্টমাৰৰ ওচৰত দুটা অপশ্যন থাকে হয়তো ডিলাৰশ্বিপত যাব লাগিব নহ'লে ৰাস্তা গেৰেজত যাব লাগিব ডিলাৰশ্বিপত গ'লে কষ্টটো কি হয় বাঢ়ি যায় আৰু ৰাস্তা গেৰেজত আপুনি কোৱালিটি নাপায় কাৰণ আমি যিমানখিনি মেচিনাৰিজ ৰাখিছোঁ ৰাস্তা গেৰেজত এইটো ৰাখিব নোৱাৰে তো তাৰে মাজত একো নাছিল তো আমি আহিছোঁ তাৰে মাজৰ গেপটো কেটাৰ কৰিব কাৰণে আচ্ছা ডিলাৰশ্বিপ কোৱালিটি আপোনাৰ ছাৰ্ভিচ এট ল' কষ্ট উইথ গুড কোৱালিটি তো আপুনিও যেনেকৈ আপোনাৰ গাড়ীখন কৰিছে যোনখিনি পেনেল পেইণ্ট হৈছে বাকী পুৰণা পেইণ্টৰ লগত একজেক্টলি পেইণ্টটো মেচ হৈছে তো সেই কোৱালিটিটো আমি এচুৰেঞ্চ দিব পাৰোঁ আপোনাৰ পেইণ্ট আমি ইউজ কৰোঁ অৰিজিনেল যিমান টুলছ আছে চব অৰিজিনেল যিমান আমাৰ স্পেয়াৰ পাৰ্টছ আছে চব অৰিজিনেল আমি অৰিজিনেল আপোনাক বিলো দেখাওঁ গোটেইখিনি পাৰ্চেছ চাৰ্চেছ গোটেইখিনি একদম ক্লিয়াৰ কাট থাকে টো আছে এইপিনে আপোনালোকক অকণমান দেখুৱাই দিওঁ য'ত গাড়ীখনৰ মানে পেইণ্টৰ কাম হয় ইয়াত মানে তো এবাৰ চাই লওঁচোন ভিতৰত কি হেৰি কৰা হয় তো এনেকৈ ইয়াত দেখিছে এই বস্তুখিনি ইয়াত গাড়ী কামখিনি হয় ইয়াতে কাম হৈছে ইয়াতে হৈছে গোটেই পেইণ্টৰ কামটো আপোনাৰ ইয়াতে এইটো সাকশ্যন পাম্প আছে আচ্ছা সাকশ্যন পাম্প ডাষ্ট আছে ওপৰৰ পৰা হাৱাটো পেলাই কমপ্লিট টানি লৈ যায় আচ্ছা তো ডাষ্ট পাৰ্টিকেলবোৰ হাৱাত উৰি নাথাকে তো পেইণ্ট যোনটো লাগে যোনখিনি ডাষ্ট পাৰ্টিকেল উৰি আহে সেইটো তলত ৰেচিডিউ হৈ পৰি যায় অ'কে নহ'লে আপোনাৰ গুটি গুটি হৈ যায় পেইণ্টিঙত সেই ফিনিচিংটো মানে এতিয়া ইয়াৰ পৰা ওলাওঁ আৰু তো গাড়ীখনৰ টেষ্ট ড্ৰাইভ এটা লৈ আছোঁ বহুত দিনৰ মূৰত চলাইছোঁ স্মুথনেছ এটা আহি গৈছে ভাল লাগিছে চলাই আৰু অকণমান এই আমি এয়াৰপৰ্টৰ ছাইডে আহি আছোঁ চিধে মই তো এইপিনে অকণমান কাম আছে আৰু ড্ৰাইভো হৈ যাব সৰু সুৰাকৈ তো ভাবিলোঁ যাওঁ অকণমান গাড়ীখন লৈ তাত যিহেতু গাড়ীখন আজি বহুত দিনৰ মূৰত চলাইছোঁ মানে গ্ৰেজত সোমাই আছিলে গোটেই কামখিনি চলি আছিলে তো Kinda forgot it's been that long since someone's gone. I've been trying to. তাত য'ত গৈ আহিছিলোঁ মানে ডেটা দিবলৈ আহিছিলোঁ মানে ফটো দিবলৈ আহিছিলোঁ ৱেডিঙৰ তাৰপিছত অকণমান ভাবিলোঁ ডিকেথলনলৈকে আহোঁ এইপিনে ডিকেথলনত আহিছোঁ অকণমান কিবা কিবি পাওঁ নেকি চাওঁ আৰু বস্তু বাহানি লৈ পেলাই ইয়াৰ পৰা ওলাই যাম চ' এইটো সৰুকৈ এটা ব্লগ এটা বনাইছিলোঁ গাড়ীখনৰ ওপৰত গাড়ীখনৰ ৰিভিউটোৰ ওপৰত কেনেকুৱা পাইছে আপোনালোকে জনাব আশা কৰিছোঁ চাই ভাল পালে আৰু যিসকলে আজি ফাৰ্ষ্ট টাইম চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব আৰু লাইক এটাও কৰি যাব চ' বেছি দীঘল নকৰি আৰু ব্লগটো ইয়াতে সামৰোঁ চ' লগ পাম নতুন এটা পাহৰি গৈছোঁ ইনষ্টাগ্ৰামত যিসকলে ফ'ল' কৰা নাই ফ'ল' কৰি ল'ব সোনকালে UBVlogs_officialত গৈ পেলাই আৰু সোনকালে ৰাইড এটাত গৈ আছোঁ মানে ডাঙৰ ৰাইড এটাত গৈ আছোঁ আৰু কি হ'ব সেইখিনি মই আপোনালোকক নেক্সট ব্লগত কমগৈ তো চাই থাকক ব্লগটো আৰু এনেকেই মৰম দি যাব চ' লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ A little bit strong, and it is not that easy to be.